মোৰ চকুত আৰু এখন মুখ ভাঁহি উঠিছে দীপা দীপায়েও এদিন এনেকৈ কৈছিল তুমি আজি আহিবা বুলি খুব ভাবি আছিলোঁ মই জানো তুমি মোৰ পৰীক্ষা কাইলৈ পৰা বুলি জানি নহাকৈ নাথাকা কিন্তু দীপাক মই কি দিব পাৰিলোঁ একো নাই তাইৰ সৰল মৰমখিনিলৈ দিলোঁ মাথো কিছুমান কলংকৰ বুজা কি ভাবিছা ইমানকৈ হঠাৎ কৰবিৰ প্ৰশ্নটোত সম্বিত ফিৰাই পালোঁ নাই নাই একো নাই মোৰ মাতটো আৱশ্যকতকৈ হয়তো বেছিকৈ কঁপি উঠিছিল কৰবিও বুজি উঠিছিল তাইৰ পৰা যে মই কিবা গোপন কৰিছোঁ নহয় মিছা কথা তুমি মোৰ ওচৰত কিবা এটা গোপন কৰিছা কোৱা না নক'লে যে মই তাকেই ভাবি থাকিম পঢ়িব আৰু নোৱাৰিম মই জানো কৰবি আৱশ্যকতকৈ বেছি চেণ্টিমেণ্টেল মই নক'লে যিহে ছোৱালী হয়তো কান্দি দিব হয়তো কাইলৈ পৰীক্ষাকে নিদিব কিন্তু সঁচা কথা কৈ দিয়াৰ পিছত তাই যদি মোক ভুল বুজি লয় মো যদি কৰবি সন্দেহ কৰে করে কর এনেকৈয়ে যদি করবি আঁতৰি যায় যাওক অন্য একো হলব হয়তো এটা জীবন ধ্বংস ৰক্ষা পৰিব ধ্বংসগামী মোৰ নিচিনা জীৱন জীবন লগত করবী সাঙুৰি লোৱাৰ বা আৱশ্যকতা কল তুমি শুনি ভাল না পাবা বিশেষকৈ কাইলৈ তোমাৰ পৰীক্ষা তথাপিও কোৱা না এজনী ছোৱালীৰ কথা ভাবি করবি ছি ছোৱালী তাইও এদিন ৰৈ আছিল তোমাৰ দৰে পরীক্ষার আগদিনা মই যাম বুলি তাইব এদিন মই ৰৈ গ'লোঁ মোৰ ডিঙিটো শুকাই যোৱা যেন লাগিল কিবা এক অশৰীৰি শক্তিয়ে মোৰ সকলোবোৰ ভাষা যেন কণ্ঠতে ৰোধ কৰি দিছে কোৱা ৰৈ গ'লা কিয় কৰবীৰ চকুত উৎকণ্ঠাৰ অপৰক চাউনি মোৰ দুচকুলৈ চাই আছে নিবিড়ভাৱে আৰু মোৰ দুচকুত মাথো এতিয়া জীয়াই আছে টি বি বেমাৰীৰ বুকুৰ পৰা ওলাই অহা কিছুমান তেজৰঙী স্মৃতি অৱশেষত মই ক'লোঁ মই কৈ গ'লোঁ এটা এটাকৈ দীপাৰ কথা দীপা মোৰ কোনো নহয় মোৰ প্ৰেমিকাও নহয় প্ৰেম সম্পৰ্কে জ্ঞান হোৱাৰ আগতেই দীপা নামৰ ছোৱালীজনী মোৰ জীৱনৰ পৰা হেৰাই গৈছিল দীপা হয়তো মোতকৈ দুই এবছৰ ডাঙৰ হয়তো আমি সমনীয়া আছিলোঁ বয়স সম্পৰ্কে স্পষ্ট জ্ঞান নাই তাই মোতকৈ ওপৰত পঢ়িছিল সেইবাবে তাই মোৰ ওপৰত এক কৰ্তৃত্বৰ দাবী কৰিছিল ময়ো দি দিছিলোঁ সেই কৰ্তৃত্বৰ কোনো প্ৰতিবাদ নোহোৱাকৈ দীপাহঁতৰ ঘৰখনৰ লগত কেনেকৈ মোৰ ইমান নিবিড় সম্পৰ্ক গঢ়ি উঠিছিল আজি মোৰ মনত নাই ক'ব নোৱাৰাকৈয়ে এদিন মই খুব আপোন হৈ পৰিছিলোঁ গোটেই ঘৰখনৰ লগতে সময় পাৰ হৈছিল বয়সৰ হিচাপত আমি হয়তো বহুত ডাঙৰ হৈ গৈছিলোঁ ইতিমধ্যে দীপাই মোৰ কাৰণে কিতাপ আনি দিয়ে দীপাই মোৰ পৰীক্ষাৰ কাৰণে ধুনীয়া নোট লিখি দিয়ে ক'ব নোৱাৰোঁ কিয় দীপাৰ মাজতে মই এজনী বাইদেউৰ মৰমবোৰ বিচাৰি পাইছিলোঁ এনেতে মোৰ জীৱনলৈ আৰু এজন ল'ৰা আহিল দীপংকৰ নামৰ এই ল'ৰাজন মোতকৈ কেইবাবছৰৰো ডাঙৰ হঠাতে কিয় জানো এই ল'ৰাজনৰ মাজত মই বিচাৰি পালোঁ বহুতো মৰম দাদা বাইদেউ এইবোৰৰ মৰম নোপোৱা মোৰ মনটো এই দীপংকৰ নামৰ ল'ৰাজনৰ বহুতো ধুনীয়া কথাই ভবাই পেলালে দীপংকৰ তেতিয়াও পাছ কৰি অহা নাই অসমৰ বাহিৰত কেমিকেল ইঞ্জিনিয়াৰিং পঢ়ি আছে হঠাতে এদিন এই দীপংকৰ দাই মোৰ আগত কৈ পেলালে দীপাক মোৰ ভাল লাগিছে মই যদি কেতিয়াবা কোনো ছোৱালীক বিয়া কৰাওঁ তেতিয়াহ'লে এই কি কৰাম মই কৈছিলোঁ দীপাক ক'ম দীপংকৰ দাই ক'লে নালাগে এতিয়া আৰু বহুত সময় আছে বিয়া বহুদিনৰ পিছৰ কথা মইতো তোমাক কৈছোঁ সকলো লেট মি এঞ্জয় ফাৰ্ষ্ট মই ক'তো ফেইল হোৱা নাই ইয়াতো নহওঁ দীপংকৰ দাই কি অৰ্থ কৰিছিল বুজা নাছিলোঁ তথাপি মোৰ মনটো মাজে মাজে সন্দেহৰে আৱৰি ধৰিলে দীপংকৰ দাই মোক তেওঁৰ জীৱনৰ বহুবোৰ কথা কৈছে কেৰেলাৰ উমাদেৱীৰ লগত বটানিকেল গাৰ্ডেনৰ সেই লাজ লাজ লগা কথাবোৰৰ পৰা আৰম্ভ কৰি আৰু বহুত কথা দীপংকৰদাই কেনেকৈ কৈছিল নাজানো কিন্তু শুনি যাওঁতে মোৰেই লাজত কাণ মোৰ ৰঙা ফুৰি গৈছিল তেতিয়া মই বহুত ডাঙৰ হৈছোঁ বহুত বুজা হৈছোঁ ক্লাছ ইলেভেনৰ ছাত্ৰ হিচাপে বহুত নজনা কথা জানিছোঁ কিন্তু এদিন যি নাভাবিছিলোঁ সেইটোৱেই হ'ল চি দীপংকৰদা বাৰু কেনেকৈ ইমান নিচ হ'ব পাৰিলে এদিন হঠাতে দীপংকৰ দাই অতি নিষ্ঠুৰভাৱে মোক সুধি পেলালে তোমাৰ লগত দীপাৰ প্ৰকৃত সম্পৰ্ক কি মানে মই অলপ আচৰিত হৈ সুধিলোঁ জীৱনত মাত্ৰ এজনী ছোৱালীৰ ওচৰতে মই পৰাজয় হ'লোঁ দীপংকৰ দাই অলপ কঠোৰ হৈয়ে ক'লে সেয়া হ'ল দীপা আৰু ইয়াৰ গুৰিত নিশ্চয় কোনোবা আছে সেয়া অন্য কোনো নহয় সেয়া তুমি তুমি কি কৈছা মই অলপ বিমূৰ হৈয়ে ক'লোঁ একো নহয় অলপ বিদ্ৰোপৰ হাঁহিৰে ক'লে কৈছোঁ মই মোতকৈ দুই এবছৰ নাইবা তাতোকৈ বেছি ডাঙৰ ছোৱালী কোনোদিন বাইদেউ বুলি ভবা নাই বাইদেউ ভনী এইবোৰ সকলো ভুৱা তেনেকুৱা ভুৱা বহুতোকে মই দিলোঁ কিন্তু কিন্তু তুমি মোৰ সকলো আশা আকাংক্ষাত অংশ কৰি দিবা বুলি ভবা নাছিলোঁ তুমি সেইদিনা বহু কথা কৈ গ'ল দীপংকৰ দাই কথা কৈ যাওঁতে মাথো বেছি উত্তেজিত হৈ পৰিলে সেইদিনা মই কান্দিছিলোঁ খুব কান্দিছিলোঁ কিন্তু প্ৰতিবাদ মই কৰিব পৰা নাছিলোঁ প্ৰতিবাদ কৰাৰ সকলো শক্তি মই হেৰুৱাই পেলাইছিলোঁ মই সেইদিনা কামনা কৰিছিলোঁ মৃত্যুক কিন্তু মৃত্যুকো মই সাৱধি ল'ব নোৱাৰিলোঁ এয়া গৰমৰ বন্ধৰ কথা তাৰপিছত লাহে লাহে মোৰ টেষ্ট আৰু ফাইনেলৰ সময় পালেহি হাজাৰ চেষ্টা কৰিও দীপংকৰদাৰ কথাবোৰ মোৰ মনৰ পৰা আঁতৰাব নোৱাৰিলোঁ দীপংকৰ দায়ো সময় আৰু সুবিধা বুজি এই প্ৰতিবাদহীন অত্যাচাৰ মোৰ ওপৰত চলাই থাকিল কিন্তু লাহে লাহে মই বুজি উঠিলোঁ এয়া দীপংকৰদাৰ মোক সদায় হাতত ৰখাৰ এটা নতুন উপায় তেওঁ ভাবিছিল যিহেতু তেওঁৰ হাতত এইপাত ব্ৰহ্মাস্ত্ৰ আছে মই তেওঁৰ উচৃংখল জীৱনটোৰ কথা কাকো জনাবলৈ সাহস নকৰিম কিন্তু সহ্য আৰু ধৈৰ্যৰ এটা সীমা আছে যিমানেই মই দীপংকৰদাৰ কাষ চাপি আহিলোঁ মোৰ মন ঘৃণহাৰে ভৰি পৰিব ধৰিলে অৱশেষত ঠিক কৰিলোঁ আৰু নহয় আৰু অসহ্য সকলো কথা এদিন ঘৰত ক'লোঁ দীপাকো ক'লোঁ তথাপি তাৰ মাজেৰে বহুত ৰৈ গ'ল যিবোৰ মই ক'ব নোৱাৰোঁ কিয় জানো মানুহটো আৰু বেয়া কৰি দেখুৱাবলৈ মন নগ'ল মোৰ লগত সকলো সম্পৰ্ক দীপংকৰদাৰ সৈতে শেষ হৈ আহিল মই নাজানো আজি দীপাৰ কথা মই নাজানো একো আজি দীপংকৰ নামৰ কালপুৰুষটোৰ কথা দীপাক পাহৰিবৰ কাৰণেই ইমান দূৰ আহিলোঁ কিন্তু পাহর এর বোঝানো পাৰিছো। গোটাই জীবনটেই মূর নিশে অসহ্য হয়ে আহিব ধৰিছে মই ৰৈ গলোঁ চকুত সেই অপলক চাওনি কথা কোতে কোতে মূর দুস দুধাৰি চকুলো আহিছিল চি নাপায় নহয় কান্দিছা কেলৈ মোৰ উত্তৰ নাই কৰবিৰ প্ৰশ্নৰ কৰবীয়ে মোৰ মূৰটো তাই বুকুৰ কাশলে টানি নিছিল। এটা সৰু লৰাক মৰম কৰাৰ দৰে তাই শুকাই যাব খোজা চকু পানিব মোৰ মোহারি দিছিল চোৱা মোৰ ফালে কৰবীৰ কথা মতেই মই মূৰটো ঘূৰাই তাইৰ মুখখনলৈ চাইছিলোঁ মোৰ মাজতে জানো তুমি দীপাক ঘূৰাই পাব নোৱাৰিবা কৰবীৰ প্ৰশ্নৰ উত্তৰ মই দিব নোৱাৰিছিলোঁ কৰবীৰ কাষৰ পৰা মই উভতি আহিছিলোঁ আকৌ হোষ্টেললৈ মোৰ সন্মুখত মাথোঁ তিনিখন ছবি দীপা দীপংকৰ আৰু কৰবী দীপাক জানো কৰবীৰ মাজত বিচাৰি পাম অসম্ভৱ অসম্ভৱ দীপা আৰু কৰবী দুটা সুকীয়া কক্ষপথৰ দুটা সুকীয়া বস্তু দীপাক দীপাই মোক মৰম কৰিছিল সঁচা কথা দীপাই মোক ভাল পাইছিল সঁচা কথা দীপাই মোৰ কাৰণে কৰবীৰ দৰে অপেক্ষা কৰিছিল ইও সঁচা কিন্তু দীপা বহুত বেলেগ দীপা আৰু কৰবীৰ ভাল পোৱাৰ বহুতো পাৰ্থক্য দীপাই মোক ভাল পাইছিল অভিভাৱকৰ দাবীত দীপাই মোক মৰম কৰিছিল এজনী মৰমীয়াল বায়েকৰ মৰমেৰে কিন্তু কৰবীয়ে নাই নহয় কৰ্বিৰ মাজত মই দীপাক বিচাৰি দীপাৰ মৰম মই প্ৰতাৰণা কৰিব নোৱাৰোঁ দীপাৰ ভালপোৱাক মই বিশ্বাসঘাতকতা কৰিব নোৱাৰোঁ আৰু দীপংকৰ একো নহয় কক্ষপথৰ পৰা খহি পৰা মাথো এটা উল্কা পিণ্ড মোৰ জীৱনৰ এক কালপুৰুষ ঐ নিৰঞ্জন উঠ উঠ কিমান বাজিল চাৰে চাৰি উঠিব খুজিও মোৰ উঠিবৰ মন নগ'ল পুৱা আঠ বজালৈকে হোৱা ৰমেনটোৰ ব্যস্ততা দেখি মোৰ হাঁহি উঠি গ'ল হুলস্থুল কৰি বেডিং বন্ধাত লাগিছে মই ভাবিছোঁ আকৌ যাওঁ নে নাযাওঁ আজি হাতত মাত্ৰ সাতটা টকা আছে ইমান দূৰ ৰাস্তা ৰেলৱে কনচেচনটো পাইছোঁ কাৰণে কাণে কাণে মাৰি থাৰ্ড ক্লাছৰ ৰে'লৰ ভাড়াটো হ'ব ভাতত খাবলৈ পইচা এটাও নৰবগৈ আজি বাৰু কাৰোবাৰ পইচা আহিব নেকি নাই ক'ৰ পৰা নোৱাৰিব কিটো আশাত বহি থাকিম গুৱাহাটীত এদিন থাকিলেই তিনি টকামান লাগে সকলো মিলাই মিছাকৈ হাতত থকা পইচাকেইটাও শেষ হ'ব কিন্তু এতিয়া যদি ইহঁতবোৰৰ লগত যাওঁ বৰ লাজ পাব লাগিব তাতে বহুত ছোৱালীও হেনো লগত যাব ৰমেনৰ হাততেই দহ বাৰজনীমান ছোৱালীৰ কনচেচন ফৰ্ম নয়া পইচাবোৰ ওলাই বৰ ভাল হ'ল য'লৈকে নাযাওক যিমান দূৰ নাযাওক গোটা পইচাত ক'তো টিকেট পোৱা নাযায় নাই টকাটো লৈ কেইনা ইমান কম হ'ব নহয়তো কেইনাইমান বেছি হ'ব যদি কাৰোবাৰ ভাড়া সাত টকা আশী নয়া হ'ল সিও আঠ টকাই দিছে সাত টকা চল্লিছ নিয়া হোৱাটোৱেও সেই আঠ টকাই দিছে নে পইচাবোৰ দিয়াত দিগদাৰ লোৱাও দিগদাৰ তাতে ইমানবোৰৰ টিকেট কৰিব যেতিয়া ইমানবোৰ নয়া পইচা ক'ত জুনুকা বজাৰলৈ ফুৰিবি সেই কথা ৰমেনে স্পষ্ট কৰিয়েই টিকেট কৰিবলৈ দিয়া ছোৱালীবোৰক কৈ দিছে কালি গধূলিৰ ভিতৰত ৰমেনৰ হাতত আগৰ কথামতেই কনচেচন ফৰ্ম আৰু পইচা গোট খাই গৈছে ৰাতি ন বজাত মানে চাহ খোৱা ভাই বুলি ক'বলৈ আৰু সময় নথকাৰ পিছত কালি নিশা সি ঘোষণা কৰি দিছে যে তাৰ টিকেটটো সেইখিনি পইচাৰ পৰা কৰিব আৰু তিনি টকা থাকি যাব সি নিশ্চিত যে ইমানবোৰ ছোৱালীৰ কথা যেতিয়া কাকো বেলেগে বেলেগে ভঙা পইচা ঘূৰাই দিবলৈ সময় নহ'ব গোটেইকেইজনীৰ হৈ কোনোবা এজনীক গোটা টকা দিয়াতকৈ হেনো সি থৈ দিয়াই বহুত ভাল কাৰণ তাৰ ভাষাত অল আৰ ইন দ্য ছেইম বুড ব্ৰাডাৰ নাই ইহঁতবোৰ লগত একেলগে যাব নোৱাৰি এবাৰ ভাত আৰু দুবাৰ চাহ অন্ততঃ লাগিবই নাই ইহঁতৰ লগত নোখোৱা নোপোৱাকৈ গৈ মোৰ গোটেই অৱস্থাটো জনাই দিয়াতকৈ ৰাতিৰ পেচেঞ্জাৰখনতে গৰু গাড়ীত যোৱা দি গৈ থকাই ভাল ৰেলভাৰটো আছে যেতিয়া ঘৰ পামগৈ ইয়াতো য'ত যেনেকৈ দিব লগা আছিল সকলোবোৰ বাকী বোকা মাৰিলোঁ আজি গোটেই দিনটোত ক'তো চাহ তাহ খাই খৰচ নকৰিলে সাত টকাই ৰাতিলৈকেই থাকিবগৈ ঐ নুথকেলে কাণেয়াৰ দৰে কি শুই আছ ৰমেনটোৱে আকৌ দবদ পাই উঠিল অমৰ শৰ্মা ইতিমধ্যে উঠি গৈছে তাৰ ঘৰ ডিগবৈত ৰমেনটোৰ ঘৰ দুলীয়াজানত যদিও ডিগবৈদে এ অ চিৰ পৰা অইল ইণ্ডিয়ালৈ দেউতাক ট্ৰেন্সফাৰ হোৱা বেছিদিন হোৱা নাই ডিগবৈ দেখি ডাঙৰ হৈছে তাৰ পিছৰখিনি জীৱন হোষ্টেলত উঠ উঠ কৰিছিল হয় মই পিছে যাম কেনেকৈ ঘৰলৈ এসপ্তাহৰ আগতে এক্সপ্ৰেছ কৰি চিঠি দিছিলোঁ পঞ্চাছ টকা টি এমো কৰিবলৈ আজিলৈকে খবৰ নাই এইকণ কাণ্ড জ্ঞান নাথাকিলে বাৰু হয় কেনেকৈ কথাকেইটা অলপ খং আৰু বিৰক্তি মিহলাই ক'লোঁ ৰাতি ন পুৱাওঁতেই বিচনাতে দিয়া প্ৰথম ফাঁকি খং আৰু বিৰক্তি দুয়োটাই মোৰ উঠিছিল সঁচা কথা কিন্তু ঘৰৰ ওপৰত নহয় নিজৰ ওপৰতে কিমান আৰু এনেকৈ ফাঁকি দি কথা মই ঘৰৰ ওপৰত খং আৰু বিৰক্তি উঠোৱাৰ সাহস মোৰ নাই এইখিনি যে দিছে সেয়াই বহুত আৰু কিমান দিব কিন্তু সঁচা কথা কোৱাৰ সমান আৰু মূৰ্খামী নহ'ব সঁচা কথা কোৱা মানে কোনোবাই মোক যে সহায় কৰিব সেইটো নহয় মোৰ অৱস্থাটোক মাথোঁ কৰিব আবে ইয়াৰ কথা শুন এতিয়া কালি যে সাত নে আঠ টকা দেখিছিলোঁ গোটেইকেইটা ৰাতিটোতে উৰিলনে এনেকুৱা গ'ল্ডেন অপৰচুনিটি হেৰুৱাব লগা হ'লে চিৰজীৱন প্ৰস্তাৱি বাচা সাত টকাত মোৰ ভাড়াই হ'বনে বাট খৰচেই হ'ব আজি দিনটো চাওঁ টিমো আহে নেকি নাহিলে ৰাতি ট্ৰেইনতে যাম দেম ইয়াৰ ভাড়া কটন হেণ্ডিকৰ দুয়োটা হোষ্টেলৰ ছোৱালীয়ে টিকেট কৰিব তদুপৰি তোৰ নিচিনা ইণ্ডিয়ান ৰেলৱেজ আৰু নেশ্যনেল প্ৰপাৰ্টি এইবোৰৰ কথা মুখস্থ মাটিৰ পৰা এডলে টিকেট কৰিব তাৰপিছত আৰু কিহৰ টিকেটটো মোৰ নাই ভাই ক'ৰবাত ধৰিব লাগিলে লাজ পাব লাগিব তাতে ইমানবোৰ ছোৱালীৰ লগত যাব আৰে ছোৱালী যাবৰ কাৰণেতো সুবিধা আই কেন গিভ ইউ দ্য এছুৰেঞ্চ মাই বয় যদি ধৰে বাটত মই ভাড়া ফাইন সকলো দি দিম তই ইচ্ছামতে জেপৰ সাতটা টকা খৰচ কৰিব পাৰ